মই উপস্থিত আছো সত্রভূষণ উপাধিৰে বিভূষিত বৰপেটা সত্ৰৰ ভীমা বায়ন বৰ বায়ন সংগীত নাটক একাডেমী বঁটা প্ৰাপক প্ৰয়াত জগন্নাথ বায়ন বাগৰীয়া। যোৱা 3 নৱেম্বৰত এই মহান শিল্পী জগন্নাথ বায়নদেৱৰ পৰলোক প্ৰাপ্তি ঘটিছিল আৰু আজি তেওঁৰ গুণমুগ্ধসকলে এই জগন্নাথ বায়নৰ বাগৃহত এখন তেওঁৰ স্মৃতিচাৰণ সভা অনুষ্ঠিত কৰিছে তেওঁ স্মৃতি ৰোমন্থন কৰাৰ বাবে। ইতিমধ্যে মই ভিডিঅ' জাৰ্নেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এইদৰে তেওঁৰ বাগৃহৰ গৃহৰ ভৱনত এইদৰে সমাগত হৈছে গ্ৰহগ্ৰাহীসকল যিসকল তেওঁৰ ওতঃপ্ৰোতভাৱে লগ পাইছিল, তেওঁৰ সান্নিধ্য লাভ কৰিছিল। যিহেতু বৰপেটা সত্ৰৰ শিৰোমণি বঁটা প্ৰাপক সত্ৰভূষণ সংগীত নাটক একাডেমী বঁটা প্ৰাপক শ্ৰদ্ধেয় জগন্নাথ বায়নৰ যোৱা 3 নৱেম্বৰত পৰলোক প্ৰাপ্তি ঘটিছিল বৰপেটা নিজ বাসভৱনত। এইদৰে সমবেত হৈছে তেওঁৰ গুণমুগ্ধসকলে আৰু তেওঁক স্মৃতি ৰোমন্থন কৰিছে বৰপেটাৰ এই সত্ৰীয়া সংস্কৃতিৰ লগত জড়িত ব্যক্তিসকলে। ইতিমধ্যে মই পোনে পোনে এই স্থানীয় ৰাইজৰ দৃশ্যপট প্ৰাগনিজৰ দৰ্শকৰ আগত দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু ইতিমধ্যে কেইজনমান গুণমুগ্ধ ব্যক্তি যিহেতু তেওঁৰ সান্নিধ্য লাভ কৰিছিল সেইসকল ব্যক্তিৰ সৈতে মই কিছু কথা জানিবলৈ চেষ্টা কৰিম। আচ্ছা দাদা কওকচোন, যিহেতু প্ৰয়াত জগন্নাথ বায়নক যোৱা 3 নৱেম্বৰত তেখেতৰ পৰলোক প্ৰাপ্তি ঘটিছিল আৰু তেওঁ বৰপেটা মানে জিলাৰ এগৰাকী নহয় অসমৰ এগৰাকী সত্ৰীয়া সংস্কৃতিৰ সাধক আছিল। এই মুহূৰ্তত যিহেতু তেওঁক স্মৃতিচাৰণ কৰা হৈছে কি ক'ব এই মুহূৰ্ত? জগন্নাথ বায়ন আছিল এজন বিশিষ্ট সত্ৰীয়া শিল্পী। তেখেতে খোল বাদ্যৰ জৰিয়তে জগত জয় কৰি তেওঁ সংগীত নাটক একাডেমী বঁটা পাইছিল আৰু তেখেতক বৰপেটা সত্ৰৰ শাখা সত্ৰ সমাজ অসমে সত্ৰভূষণ উপাধিৰে সন্মানিত কৰিছিল। তেখেতে বহুত উপাধি পাইছে, বৰপেটা শিৰোমণি তাতিকুচি বঁটাকে আদি কৰি বিভিন্ন বঁটা তেওঁ লাভ কৰিছে। তেখেতৰ কৰ্মৰাজিৰে তেখেতে বৰপেটাৰ লগতে অসমবাসীক ধন্য কৰি থৈ গৈছে। তেখেতৰ খোলৰ যি যাদুকৰী খোল বজাত আছিল, যাদুকৰী তেওঁৰ গুণ, সেই গুণৰ জৰিয়তে তেওঁ বহুখিনিতে সন্মান লাভ কৰিছে। আৰু এটা তেওঁৰ বিশেষ চৰিত্ৰ আছিল, যেতিয়া আমাৰ দৌল মহোৎসৱ অনুষ্ঠিত হয় সেই দৌল মহোৎসৱত তেখেতে কৃষ্ণৰ ভাৱলৈ আমাৰ যিটো মানে বুলবুলনি অনুষ্ঠান বুলি কয় দৌল মহোৎসৱৰ হৈ দিনাখন মঠৰ চোতালত অনুষ্ঠিত হয়, এইটো কৃষ্ণ আৰু লক্ষ্মীৰ যিটো বাদানুবাদ বুলবুলনি অনুষ্ঠান, সেই বুলবুলনি অনুষ্ঠানত তেখেতে কৃষ্ণৰ ভাও বহু বছৰ ধৰি কৃষ্ণৰ ভাও লৈছিল। তেখেতৰ মৃত্যুৰ পিছৰ পৰা সেই বুলবুলনি অনুষ্ঠান লোৱা এজন সুদক্ষ শিল্পী আমি হেৰুৱাইছোঁ। যিহেতু বৰপেটা সত্ৰৰ লগত ওতঃপ্ৰোতভাৱে জড়িত শৰীৰৰে পৰা বংশ নিয়মবোৰ তেওঁলোকে পালন কৰি আহিছে বৰপেটা সত্ৰত আৰু বৰপেটা সত্ৰৰ ফালৰ পৰা তেওঁ সত্ৰভূষণ উপাধি লাভ কৰিছিল, সংগীত নাটক একাডেমী বঁটা প্ৰাপক লাভ কৰিছিল আৰু এই মুহূৰ্তত তেখেতে যি বিভিন্ন বঁটা আৰু সম্বৰ্ধনা লাভ কৰিছিল ইয়াৰে মানে দৃশ্যপট মই দেখুৱাবলৈ ভিডিঅ' জাৰ্নেলিষ্টক অনুৰোধ জনাইছোঁ। এইদৰে তেখেতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা এইদৰে তেওঁ সন্মান বুটলিবলৈ সক্ষম হৈছিল আৰু তেখেতে যোৱা 3 নৱেম্বৰত ইহ সংহাৰৰ পৰা বিদায় লৈ এই সত্ৰীয়া সংস্কৃতিৰ লগত জড়িত ব্যক্তিসকলক আঘাত হানে দুখ সহকাৰে তেওঁলোকে এতিয়া স্মৃতি ৰোমন্থন কৰিছে তেওঁৰ নিজা বাসগৃহত। আৰু ইতিমধ্যে তেওঁৰ লগত মই তেওঁৰ যিহেতু এজন প্ৰধান শিষ্য, যিজন শিষ্যই তেওঁ খোল বাদনৰ লাভ কৰিছে আৰু খোল বাদনে এতিয়া এই শিষ্যজন মনোজ দাস তেখেতে বিশ্বৰ দৰবাৰত খোল বাদন প্ৰতিষ্ঠা কৰাৰ বাবে অহৰহ প্ৰচেষ্টা চলাই আছে। আজি আমাৰ শ্ৰদ্ধাৰ মোৰ গুৰু সত্ৰভূষণ জগন্নাথ বায়নদেৱৰ আজি স্মৃতি চাৰণ হ'ব আৰু ইয়াৰ পিছত আমাৰ সত্ৰীয়া পৰম্পৰা মতে আমাৰ গায়ন বায়ন অনুষ্ঠিত হ'ব। অহাকালি থিয়নাম হ'ব, পৰহি আমাৰ মৎস্যস্পৰ্শ। আজি আমি খুবেই দুখ অনুভৱ কৰিছোঁ, আমাৰ অভিভাৱক এজন নোহোৱা হ'ল আৰু অসমৰ সত্ৰীয়া সংস্কৃতিৰ এজন তেওঁ বট বৃক্ষস্বৰূপ আছিল আৰু তেওঁৰ অনুপস্থিতিত আমি খুবেই দুখ অনুভৱ কৰিছোঁ আৰু তেওঁৰ যিখিনি গোটেই জীৱন সংগ্ৰাম সেই সংগ্ৰামখিনি আমি আমাৰ ছাত্ৰসকলে সকলোৱে লগ হৈ তেওঁ যি খোলক প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত যি লক্ষ্য আছিল সেই লক্ষ্য আমি পূৰণ কৰাৰ কাৰণে আমি চেষ্টা কৰিম। আৰু বিশেষকৈ তুমি তেখেতৰ মানে অনুপ্ৰেৰণা পাইছিলা আৰু তেখেতক খোল বাদন ইতিমধ্যে তুমি মানে বাহিৰতো প্ৰতিষ্ঠা কৰাৰ কাৰণে চেষ্টা কৰি আছা? হয় হয়, মইতো তেখেতক প্ৰায় 20 বছৰ কাল মই তেখেতৰ অধীনত মই খোল বাদ্য শিকিছোঁ আৰু তেখেতে মোক এই উৎসাহ যিখিনি মই পৰ্যায় পাইছোঁ
এইখিনি তেখেতরে আগ্রহ বা অনুপ্রেরণাত মোৰ যিখিনি অৱস্থা আছে আৰু আজি আমি তেওঁৰ যিখিনি মানে তেওঁৰ যিখিনি লক্ষ্য আছিল সেই লক্ষ্যখিনি আমি আগুৱাই নিয়াৰ কাৰণে আমি আমাৰ যি নৱপ্ৰজন্ম উঠি অহা প্ৰজন্ম আছে আমাৰ খোল বাদ্যত তেওঁলোকক আমি আগুৱাই নিয়াৰ কাৰণে চেষ্টা কৰিম। হয়, সত্ৰীয়া সংস্কৃতিৰ সাধক জগন্নাথ বায়নৰ পৰলোক প্ৰাপ্তিয়ে বৰপেটাবাসীৰ লগতে অসমবাসীলৈ এক সত্ৰীয়া সংস্কৃতিৰ ক্ষতি সাধন কৰিছে। এই মুহূৰ্তত মই তেখেতৰ বাসগৃহত উপস্থিত আছোঁ আৰু তেখেতৰ বাসগৃহত গুণমুগ্ধসকলে এইদৰে ৰোমন্থন কৰিছে, স্মৃতি ৰোমন্থন কৰিছে প্ৰয়াত জগন্নাথ বায়নলৈ। আৰু এই মুহূৰ্তত ভিডিঅ' জাৰ্ণেলিষ্টক মই ইয়াৰ কিছু সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। অতি দৰিদ্ৰ পৰিয়ালৰ লোক, অতি দুখীয়া পৰিয়ালৰ লোক, ইয়াৰ আগৰ বক্তাই কৈ গৈছে, তেখেতে ফেৰী কৰি হ'লেও ঘৰখন চলাইছিল,